रहस्य रवर्त जो निशा संघटित हुआ नागालेण्ड सीमान बन शिविर अग्निकाण्ड सोमवारे सन्ध्या नागालेण्ड सीमान दलदली संरक्षित बनांचल बन विभाग छावनी संघटित भयंकर अग्निकाण्ड अग्निकाण्ड जा गई आठटा 303 बंदूक उक्त समय शिविर कर्मरत अवस्था आज दोजनक गृहरक्षी बाहन जवान गृहरक्षी जवान दुजन भाष्य मते 30-40 नगा दुर्वृत्तर दले शिविर आक्रमण करिसिल किन्तु आरक्षीर मंतव्यर मते नगा दुर्वृत्तय आक्रमण करार नाय कोनो तथ्य एतिया प्रश्न हय केनेकै जलिल दलदली संरक्षित बनांचलर बन विभागर शिविर এই সন্দৰ্ভত বহু তথ্য এতিয়াও ৰহস্যৰ আৱৰ্তত আৰক্ষী তদন্ত সম্পূৰ্ণ হোৱাৰ পিছতহে উন্মোচন হ'ব সমগ্ৰ ঘটনাৰ আঁৰৰ ঘটনা নিউজ ডেস্ক ৰিপৰ্ট নিউজ 12 অসম নৰ্থ ইষ্ট যোৱাকালি ঘটনাটোৰ বিষয়ে আপোনালোকে অৱগত হৈছে আমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ আণ্ডাৰত এটা নাৰ্চাৰী আছিলে এই নাৰ্চাৰীতে আমাৰ কেম্প এটাও আছিলে হোমগাৰ্ড ৰখোৱা হৈছিলে 10 জন দহজনৰ ভিতৰত কালি যি ঘটনা ঘটিছিল ঘৰ জ্বলোৱা ঘটনা সেই ঘটনাৰ সময়ত আমাৰ 2 জন হোমগাৰ্ড আছিলে আৰু এই ঘটনাৰ সংক্ৰান্তে ঘৰ জ্বলোৱা ঘটনাৰ সংক্ৰান্তে ইতিমধ্যে আমাৰ বিট অফিচাৰে এখন FIR দিছে FIR ভিত্তিত আমি কেছ এটা ৰেজিষ্টাৰ কৰিছোঁ ডিফু থানাত কেছ নাম্বাৰটো 82/2021 আৰু ইনভেষ্টিগেশ্যনটো প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যনত আমি তেনেকুৱা ধৰণৰ যিটো দিয়া হৈছে যে 20-30 জন এনেকুৱা মিস্ক্ৰিয়েণ্ট আহি ঘৰটো জ্বলালে বুলি কৈ আছে ইয়াৰ কিন্তু তেনেকুৱা ধৰণৰ একো পোৱা হোৱা নাই এতিয়ালৈকে ক'বলৈ যে তেনেকুৱা কোনোবা মিস্ক্ৰিয়েণ্ট এজনে কি পৰিস্থিতিত ঘৰটো জ্বলিল আমি ইনভেষ্টিগেশ্যন কৰি আছোঁ আৰু আশা ৰাখিছোঁ অতি সোনকালে আমি এইটো উলিয়াবলৈ সমৰ্থ হ'ম কালাৰ তেওঁলোকে কালাৰ দিবলৈ চেষ্টা কৰিছে বুলি ক'ব নোৱাৰিম এতিয়া কি পৰিস্থিতিত হ'ল সেইটো আমি ইনভেষ্টিগেশ্যনত ওলাব বুলি আশা ৰাখিছোঁ আৰু তেনেকুৱা আমাৰ লগত একো তেনেকুৱা প্ৰামাণিক তথ্য এতিয়ালৈকে আমি পোৱা নাই যে নাগা দুৰ্বৃত্ত আহি ঘৰটো জ্বলাইছিল বন বিভাগৰ লোক কোনো উপস্থিত নাছিল সেইটো এটা মিছা তথ্য তেওঁলোকে প্ৰথম দিছিলে সেইটো সঁচা কথা কিন্তু বন বিভাগৰ লোক কোনো নাছিল 2 জন হোমগাৰ্ডহে আছিলে বন বিভাগৰ সেই পৰ্যায়টো আমি চাই আছোঁ কিন্তু সেইমত থাকিবলগীয়া আছিল নে নাই বন বিভাগৰ লগত আমি আৰু অধিক মানে তদন্তত ওলাব কোনোবা থাকিবলগীয়া আছিল নে নাই এতিয়ালৈকে ক'ব পৰা নাই কিন্তু ঘটনাৰ সময়ত কোনো নাছিল জেৰা চলাই আছোঁ অধিক মানে এতিয়া খোলোচা কৰিব পৰাকৈ বা তেনেকুৱা হেৰি অৱস্থা হোৱাগৈ নাই কিন্তু তেওঁলোকক সোধপোছ কৰি থকা হৈছে আৰু অধিক সোধপোছ কৰা হ'ব আৰ্মছ জ্বলিছে 8:30 হাথিয়াৰ ইছ্যু কৰা হৈ আছিল এতিয়া 8:00 জ্বলি গৈছে তো বেসিক্যালি আমিও তেনেকেই খবৰ পাইছিলোঁ আৰু সেইমতে আমাৰ আহিলে এইটোতো দেখিছে এইটোৱে লোকেশ্যন তো এইখন এখন নাৰ্চাৰী নাৰ্চাৰীখনৰ গাৰ্ডিঙত আছিলে পাৰ্টিটো তো যেনেকৈ কোৱা হৈছে তাত আমাৰ অকণমান মোৰ ডাউট আছে বেছিকেলি ইয়াত মোব এটেক হ'লে যিখিনি ইঞ্জুৰি থাকিব লাগে যে ইয়াত ষ্ট্ৰাকচাৰটোত বা এইবোৰ আপুনি খুটাবোৰ যদিও ভালকৈ চায় তাতো দেখিব ডাৰ্ক ঘাপ এটাও নাই আৰু মষ্ট ইণ্টাৰেষ্টিংলি যিখন নাৰ্চাৰী আছে নাৰ্চাৰীখন টোটেলি ইনটেক্ট চ' আমাক অলপ তদন্ত লাগিব ইয়াত আমি অলপমান হেৰি কৰিব লাগিব একচুৱেলি বেচিকেলি বস্তুটো কেনেকুৱানো কি চাৰ্কামষ্টেঞ্চত কি হৈছিলে সেইখিনি এতিয়াই কোৱাটো অকণমান কঠিন কিন্তু যিধৰণে ইয়াত যিকেইজন ল'ৰা আছিলে তেওঁলোকে যিটো কথা কৈছে সেইটো আপুনি এতিয়া যিটো ক'লে সেইটোৱে যে মোব এটা আহিলে তেওঁলোকক বন্দুকবোৰ লৈ আহিছিলে ঘৰটো জ্বলাই দিলে কিন্তু গোটেই বস্তুটোত মোৰ অকণমান তদন্তৰ প্ৰয়োজন আছে বুলি ভাবিছোঁ কাৰণ মই যি যেনেকৈ আপোনাক কৈছোঁ যে ক'তো ইঞ্জুৰিৰ এটাও চিন নাই মানে ধৰক এই খুটা চুটাবোৰত যদি মৌ বাহে কাট কুট কৰিব অকণমান কাটিব কিজানি আৰু তেনেকৈ এই নাৰ্চাৰীটো টোটেলি ইনটেক্ট তাত মানে সৰু একো এটা ইঞ্জুৰিৰ চিন নাই তো আমি ল'ৰাকেইজন যিকেইজন আছে ভালকৈ সোধপোছ কৰি চাওঁ তাৰপিছত গম পোৱা যাব অৱশ্যে আমাৰ টেণ্ডাং BOP বা লাহৰিজান BOP খুব ওচৰতে আছে তাৰপৰাও ইমিডিয়েটলি মানুহ আহি পালে তথাপিতো অনফুট আহিবলৈ জুই দেখিহে তেওঁলোক আহিছিলে ইয়াত তেনেকুৱা গুলী বাৰুদৰ কোনো ইনচিডেণ্ট হোৱা নাই গুলীয়াগুলিৰ কোনো ঘটনা হোৱা নাই তো যিসকল আমাৰ BOPৰ মানুহ আহি তেওঁলোকে পালে তেওঁলোকে ডাইৰেক্টলি কাকো দেখা নাই বুলিয়ে কয় কিন্তু আমাৰ হোমগাৰ্ডৰ যিসকল ল'ৰা আছিলে তেওঁলোকে দেখিছোঁ বুলি কৈছে সেই বস্তুটো আমি অকণমান তদন্ত কৰিব লাগিব তদন্তৰ পিছত আমি গম পাম একচুৱেলি কি হৈছিলে কিন্তু ইয়াত যিকেইটা আৰ্মছ আছিলে এইকেইটা জ্বলি গ'ল সেইটো হয় দেখিছেই গোটেইখিনি আছোঁ আমি ইয়াত মই নিজে আছোঁ এডিশ্যনেল SP SDPO CI IC গোটেই আছে আমাৰ যথেষ্ট সংখ্যক ফ'ৰ্চ আছে মই ভাবোঁ যে টোটেলি চিকিউৰ্ড 2টা BOPৰ মানুহো আছে বা
কেনেকুৱা ধৰণৰ এটেক আৰু কিবা এটেক কৰিলেও আমি টোটেলি প্ৰিপেয়াৰ্ড, কোনো চিন্তা কৰিবলগীয়া ভয় কৰিবলগীয়া একো নাই। থেংক ইউ। Your child deserves the best education. At Rongkangtir English School, we provide small class sizes with group of well-trained teachers. Excellent result in HSLC with 100% track record. Well-furnished infrastructure with a spacious and green playground. Co-curricular activities like computer, dance, singing and art classes. Innovative and playway method of teaching. Conducting various competitions to inculcate in children a seeking spirit. Diverse and creative pedagogy for students. Comprehensive teaching and mentoring for all-round development. Special attention to slow learners. Hurry up. Admission going on for session 2021-22. For enrollment, please visit school office at Rongkangtir English School near Blockfield, Ward No. 1, Bokajan, Karbi Anglong, Assam.